এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছে উৎপল কুমাৰ দাসে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, প্ৰবল বৃষ্টিপাতৰ বাবে ৰাজ্যখনৰ 8খন জিলাত ৰেড এলাৰ্ট জাৰি, ৰাজ্যৰ বান পৰিস্থিতি অপৰিৱৰ্তিত, শেহতীয়া বান পৰিস্থিতি পৰিপ্ৰেক্ষিতত স্বাস্থ্য বিভাগৰ অধীনৰ চতুৰ্থ বৰ্গৰ পদৰ 19 জুনত হ'বলগীয়া লিখিত পৰীক্ষাৰ নতুন সূচী ঘোষণা, নতুন সূচী অনুসৰি 3 জুলাইত পৰীক্ষা, অগ্নিপীঠ আঁচনিৰ অধীনত সেনাবাহিনীৰ পদৰ আবেদনৰ বয়সৰ ঊৰ্ধসীমা মাত্ৰ এবছৰৰ বাবে 23 বছৰ বয়সলৈ বৃদ্ধি, ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালৰ আজি জন্মদিন আৰু কমনৱেলথ গেমছৰ ভাৰতীয় দলত হিমা দাসৰ স্থান লাভ। ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতিয়ে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে। বিভিন্ন জিলাত নৈ উপনৈসমূহে বিপদসীমা অতিক্ৰম কৰাৰ লগতে মথাউৰি ছিগি যোৱাৰ ফলত ন ন অঞ্চল প্লাৱিত হৈছে। পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কেইবাখনো জিলাৰ প্ৰশাসনে আজি আৰু কাইলৈ শিক্ষানুষ্ঠানসমূহ বন্ধ ৰখাৰ নিৰ্দেশ দিছে। অৱশ্যে দুয়োটা দিনতে পূৰ্বৰ নিৰ্ধাৰিত সূচী অনুযায়ী পৰীক্ষাসমূহ চলি থাকিব বুলি নিৰ্দেশনাত কোৱা হৈছে। কামৰূপ মহানগৰ জিলা প্ৰশাসনে আজি বৰষুণৰ পৰিপ্ৰেক্ষিতত জিলাখনৰ সকলো চৰকাৰী আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয় মহাবিদ্যালয় তথা শিক্ষানুষ্ঠান বন্ধ ৰখাৰ নিৰ্দেশ দিছে। আনহাতে প্ৰবল বৃষ্টিপাতৰ বাবে ৰাজ্যৰ 8খন জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। ইফালে গুৱাহাটী মহানগৰীত বৰষুণ অব্যাহত আছে যদিও পানী বঢ়া পৰিলক্ষিত হোৱা নাই। মহানগৰীখনৰ বিদ্যালয় মহাবিদ্যালয়সমূহত কালিও পাঠদান বন্ধ ৰখা হয়। মহানগৰীৰ ভূমিস্খলনৰ আশংকা থকা অঞ্চলসমূহ চিনাক্ত কৰি প্ৰশাসনে তেনে অঞ্চলত বসবাস কৰা লোকসকলক নিৰাপদ স্থানলৈ আঁতৰি যাবলৈ নিৰ্দেশ দিছে। নেশ্যনেল মেডিকেল অৰ্গেনাইজেশ্যন অসমে সেৱা ভাৰতী গুৱাহাটীৰ সহযোগত মহানগৰীখনৰ বান ক্ষতিগ্ৰস্ত লোকসকলক চিকিৎসা ক্ষেত্ৰত টেলিফোনযোগে সহায়ৰ বাবে কেইটামান ফোন নম্বৰ মুকলি কৰিছে। জনসাধাৰণে 7002431248, 84748951622, 94014714572 আৰু 91016434777 নম্বৰলৈ ফোন কৰি চিকিৎসকৰ সৈতে তেওঁলোকৰ সমস্যা সন্দৰ্ভত আলোচনা কৰিব পাৰিব। ইপিনে বতৰ বিজ্ঞান বিভাগে দিয়া আগলি বতৰ অনুযায়ী কাইলৈ পৰ্যন্ত ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত বৰষুণ অব্যাহত থাকিব। আনহাতে ৰাজ্য চৰকাৰে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ অধীনৰ চতুৰ্থ বৰ্গৰ পদৰ বাবে অহা 19 জুনত হ'বলগীয়া লিখিত পৰীক্ষা বান পৰিস্থিতিৰ বাবে পিছুৱাই দিছে। সিদ্ধান্ত অনুসৰি এই পৰীক্ষা 3 জুলাইৰ দিনৰ 11 বজাৰ পৰা 12:30 বজালৈ অনুষ্ঠিত হ'ব। জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই কালি মৰিগাঁও জিলাৰ জাগীৰোড সমষ্টিৰ সৰুৱাটী অঞ্চলত খহনীয়াৰ ফলত সৃষ্টি হোৱা পৰিস্থিতি পৰিদৰ্শন কৰে। মন্ত্ৰীগৰাকীয়ে পাত্ৰবৰী অঞ্চলৰ স্লুইছ গেট পৰিদৰ্শন কৰি এই গেটৰ নষ্ট হৈ যোৱা শ্বাটাৰ পানী কমাৰ লগে লগে মেৰামতি কৰিবলৈ নিৰ্দেশ দিছে। মন্ত্ৰীগৰাকীয়ে আজি নামনি অসমৰ কেইবাটাও স্থানত বান পৰিস্থিতিৰ বুজ ল'ব বুলি উল্লেখ কৰে। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসেও যোৱা নিশা নলবাৰী জিলাৰ টিহু আৰু ভৱানীপুৰৰ ভৌকামাৰী গাঁৱৰ বান পৰিস্থিতিৰ বুজ লয়। বানপীড়িত ৰাইজৰ বাবে স্থাপন কৰা কেইবাটাও শিবিৰ পৰিদৰ্শন কৰি স্থানীয় ৰাইজৰ সৈতেও তেওঁ মত বিনিময় কৰে। আনহাতে মন্ত্ৰী অশোক সিংঘালে ধুবুৰীৰ বানপীড়িত অঞ্চল পৰিদৰ্শন কৰি বান পৰিস্থিতিৰ বুজ লয়। ইফালে দৰং জিলাৰ মঙলদৈৰ নিকটৱৰ্তী পিপিৰা চৌকৰ সমীপৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ প্লাৱিত হোৱাত জিলা প্ৰশাসনে বাহন চলাচলত নিষেধাজ্ঞা জাৰি কৰিছে। যোৱা নিশা দৰং জিলাৰ ননৈ নৈৰ মথাউৰি ছিগাত পশ্চিম দৰঙৰ ন ন অঞ্চল জলমগ্ন হৈছে। নলবাৰী, বৰপেটা, পাটাচাৰকুচি, ধুবুৰী, ডিব্ৰুগড়তো বান পৰিস্থিতিয়ে জটিল ৰূপ লৈছে। বৰপেটা জিলাৰ নৈ উপনৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত জিলাখনৰ ন ন অঞ্চল প্লাৱিত হৈছে। জিলাখনৰ ভিতৰত সৰু ক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত অঞ্চলসমূহতেই ক্ষতিৰ পৰিমাণ সৰ্বাধিক হৈছে। বাঢ়নী পানীয়ে যোৱা নিশা বৰপেটা নগৰ আৰু হাউলী সংযোগী পথটোৰ এটা বৃহৎ অংশ বুৰাই পেলাইছে। ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ পানী বিপদসীমাৰ ওপৰেৰে পাৰ হৈছে। বঙাইগাঁও জিলাৰ যোগীসোপা এলেকাৰ নয়াগাঁও আৰু হেলাপাখৰীৰ মাজৰ থকা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এছোৱা জলমগ্ন হোৱাত জিলা প্ৰশাসনে সেই স্থানত যান বাহনৰ চলাচলত নিষেধাজ্ঞা আৰোপ কৰিছে। নেৰানেপেৰা বৰষুণৰ বাবে ব্ৰহ্মপুত্ৰ আৰু নৈ উপনৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত ব্ৰহ্মপুত্ৰৰ ফেৰী চলাচল কালিৰে পৰা বন্ধ কৰি দিয়া হৈছে। আনহাতে উত্তৰ পূব সীমান্ত ৰেলৱে ৰঙিয়া সংমণ্ডলৰ নলবাৰী আৰু ঘগ্ৰাপাৰৰ মাজত পানী জমা হোৱাৰ পৰিপ্ৰেক্ষিতত কেইবাখনো ৰেলগাড়ীৰ যাত্ৰা আংশিকভাৱে আৰু সম্পূৰ্ণৰূপে বাতিল কৰাৰ লগতে আন কেইবাখনো ৰেলৰ পথ সলনি কৰা হৈছে। ৰাজ্যখনত বান পৰিস্থিতি তথা প্ৰয়োজনীয় খাদ্য আৰু চিকিৎসা সাহায্য সন্দৰ্ভত পৰ্যালোচনাৰ বাবে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ মিছন সঞ্চালকে কালি ভিডিঅ' কনফাৰেন্সযোগে বিভিন্ন জিলাত থকা এই অভিযানৰ সদস্যসকলৰ সৈতে আলোচনা কৰে। NHMৰ মিছন সঞ্চালক ডাঃ এম এছ লক্ষ্মীপ্ৰিয়া আৰু কাৰ্যবাহী সঞ্চালক ডাঃ মনোজ কুমাৰ চৌধুৰীয়ে এই বৈঠকত বিভিন্ন জিলাৰ বান ক্ষতিগ্ৰস্ত অঞ্চলসমূহত চিকিৎসা সাহায্য আৰু ঔষধ পাতি যোগানৰ নিৰ্দেশ দিছে। অনাগত 50 বছৰত চূণ শিলখণ্ডত নিলাম প্ৰক্ৰিয়াৰ পৰা 43,850 কোটি টকা আৰু লৌহ আকৰিক খণ্ডত 1,850 কোটি টকা ৰাজহ আহৰণ কৰিবলৈ ৰাজ্য চৰকাৰে লক্ষ্য নিৰ্ধাৰণ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত কালি ৰাজ্যখনৰ চূণশিল আৰু লৌহ আকৰিক খণ্ডত নিলামৰ বাবে এখন বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হয়। ভূতত্ব আৰু খনি সঞ্চালকালয় আৰু
এছ বি আই কেপিটেল মাৰ্কেট লিমিটেডৰ মাজত বুজাবুজিৰ চুক্তি সম্পাদিত হোৱাৰ পাছতে তেওঁ কয় যে ৰাজ্যত ইয়াৰ জৰিয়তে নিয়োগ সৃষ্টি হ'ব। লগতে চূণশিল, লোহা, তীখা আৰু চিমেণ্ট উদ্যোগৰ ক্ষেত্ৰত ৰাজ্যখন বিকাশৰ দিশত অগ্ৰসৰ হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে। অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই ঔদ্যোগিক খণ্ডত বিনিয়োগ আৰু সম্প্ৰসাৰণ সন্দৰ্ভত ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান আৰু উদ্যোগসমূহৰ প্ৰতিনিধি, আগশাৰীৰ উদ্যোগপতি আৰু বিনিয়োগকাৰীসকলৰ সৈতে মত বিনিময় কৰে। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে ৰাজ্যখনত ঔদ্যোগিক বাতাবৰণ গঢ়ি তোলাৰ উদ্দেশ্যে ৰাজ্য চৰকাৰে নিৰন্তৰ প্ৰয়াস চলাই আহিছে। ৰাজ্যখনত উদ্যোগ স্থাপন, সম্প্ৰসাৰণ আৰু বিনিয়োগৰ দিশটোৰ বিষয়ে উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে লগতে কয় যে ৰাজ্যখনত উদ্যোগ স্থাপনত সহায়ক হোৱাকৈ ৰাজ্য চৰকাৰে ঔদ্যোগিক খণ্ডত বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে। উদ্যোগসমূহ সন্মুখীন হৈ অহা সমস্যা আঁতৰাই বাণিজ্যিক সুচলতা অনাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে কৌশল প্ৰস্তুত কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছে বুলিও তেওঁ উল্লেখ কৰে। কালিৰ এই অনুষ্ঠানত উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী বিমল বৰা, শক্তিমন্ত্ৰী নন্দিতা গাৰলোচাৰ লগতে ৰাজ্য চৰকাৰৰ শিক্ষা উপদেষ্টা ডঃ ননীগোপাল মহন্তও উপস্থিত আছিল। অসম চুক্তিৰ দফাসমূহ পৰ্যালোচনা কৰি ক্ষিপ্ৰতাৰে ৰূপায়ণৰ বাবে অসম উপ সমিতিৰ চতুৰ্থখন বৈঠক কালি জনতা ভৱনৰ অসম চুক্তি ৰূপায়ণ বিভাগৰ মন্ত্ৰীৰ আলোচনা কক্ষত অনুষ্ঠিত হয়। বিভাগীয় মন্ত্ৰী অতুল বৰাৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকত শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগু আৰু সদৌ অসম ছাত্ৰ সন্থাৰ বিষয়ববীয়াৰ লগতে সংশ্লিষ্ট বিভাগৰ শীৰ্ষ বিষয়াসকল উপস্থিত থাকে। বৈঠকত মন্ত্ৰী বৰাই অসম চুক্তিৰ ছয় নম্বৰ দফা সন্দৰ্ভত আলোচনাৰ অন্তত কয় যে এই সন্দৰ্ভত অধিক আলোচনাৰ প্ৰয়োজন আছে। ছাত্ৰ সন্থাৰ প্ৰতিনিধিবৰ্গই এই দফাটো সন্দৰ্ভত কেইবাটাও পৰামৰ্শ উত্থাপন কৰে। কেন্দ্ৰীয় চৰকাৰে অগ্নিপীঠ আঁচনিৰ অধীনত নিযুক্ত কৰিবলগীয়া সেনাবাহিনীৰ পদৰ আবেদনৰ বয়সৰ ঊৰ্ধসীমা মাত্ৰ এবছৰৰ বাবে 23 বছৰ বয়সলৈ বৃদ্ধি কৰিছে। চলিত বৰ্ষত হ'বলগীয়া নিযুক্তি পৰীক্ষাৰ বাবেহে কেন্দ্ৰীয় চৰকাৰে বয়সৰ ঊৰ্ধসীমা বৃদ্ধি কৰিছে। উল্লেখযোগ্য যে অগ্নিপীঠ আঁচনি অনুসৰি নিয়োজিত হ'বলগীয়া অগ্নিবীৰসকলৰ চাকৰিৰ বয়স 17.5 বছৰৰ পৰা 21 বছৰ ধাৰ্য কৰাত দেশৰ বিভিন্ন স্থানত অপ্ৰীতিকৰ পৰিস্থিতিৰ উদ্ভৱ হৈছিল। ইয়াৰ পাছতে কেন্দ্ৰীয় চৰকাৰে এই চাকৰিৰ পদৰ আবেদনৰ বয়সৰ ঊৰ্ধসীমা 23 বছৰ বয়সলৈ বৃদ্ধি কৰিলে। অসমীয়া সমাজ, সংস্কৃতি আৰু সাহিত্যৰ জগতখনক সমৃদ্ধ কৰি থৈ যোৱা এগৰাকী সৰ্বকালৰ শ্ৰেষ্ঠ অসমীয়া ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ আজি জন্মদিন। 1903 চনৰ 17 জুনত ডিব্ৰুগড়ৰ তামোলবাৰী চাহ বাগিচাত জন্মলাভ কৰা জ্যোতিপ্ৰসাদে 48 বছৰতকৈও চুটি জীৱনকালত প্ৰথমখন অসমীয়া কথাছবি জয়মতী নিৰ্মাণ কৰাৰ পৰা আৰম্ভ কৰি বৃহৎ সংখ্যক কবিতা, নাটক, শিশু উপযোগী সাহিত্য আৰু পাছলৈ জ্যোতি সংগীত হিচাপে পৰিচিত হৈ পৰা গীত আদিৰে অসমীয়া ভাষাক চিৰকাললৈ চহকী কৰি থৈ গৈছে। গাঁৱলীয়া বাটেৰে, লুইতৰ ঘাটেৰে পৃথিৱী চাবলৈ ওলাই গৈ দেশ বিদেশৰ জ্ঞান আৰু প্ৰজ্ঞাৰে সমৃদ্ধ হৈ মাতৃভূমিলৈ উভতি অহা জ্যোতিপ্ৰসাদে সেই জ্ঞান আৰু প্ৰজ্ঞা অসমৰ মানুহৰ মাজত বিলাই দিবলৈ অহোপুৰুষাৰ্থ কৰিছিল। কোটি সুন্দৰ যিনি মই সৌন্দৰ্যৰ স্পৰ্শমণি, অসুন্দৰ মোৰ পৰশতে হয় গৈ সৌন্দৰ্যৰ খনি আৰু ৰূপান্তৰেহে মাথো জগত ধুনীয়া কৰে, এয়ে মোৰ গায়ত্ৰী মন্ত্ৰ বুলি সততে নিজৰ দৰ্শন ব্যক্ত কৰা জ্যোতিয়ে ধৰ্ম সম্প্ৰদায় ব্যক্তিগত কথা, জাতীয় চিনাকিহে আচল কথা বুলি প্ৰতিজন অসমীয়াকে জাতি আৰু ভাষাক অন্তৰেৰে ভাল পাবলৈ উদ্বুদ্ধ কৰি থৈ গ'ল। দেশৰ স্বাধীনতা আন্দোলনৰ প্ৰতিও তেওঁ ভালেমান গীত, মাত, নাটক আদিৰে অতুলনীয় বৰঙণি আগবঢ়াই থৈ গৈছে। বকুলবনৰ কবি আনন্দ চন্দ্ৰ আগৰৱালাই 1934 চনত ৰূপকোঁৱৰ উপাধিৰে বিভূষিত কৰাৰ পাছত এই নামেৰে পৰিচিত হৈ পৰা জ্যোতিপ্ৰসাদ আগৰৱালাৰ 1951 চনৰ 17 জানুৱাৰীত দেহাৱসান ঘটে। পৰৱৰ্তী সময়ত এই দিনটো অসমত শিল্পী দিৱস হিচাপে পালন কৰা হৈ আহিছে। আজি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্মদিন উপলক্ষে ৰাজ্যৰ ভিন ভিন ঠাইত বিভিন্ন অনুষ্ঠানেৰে এই মহান শিল্পীগৰাকীক শ্ৰদ্ধা জনোৱাৰ আয়োজন কৰা হৈছে। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে সেৱা আৰু সুশাসনেৰে পৰিপূৰ্ণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিগত 8 বছৰীয়া শাসনকালত দেশৰ সকলো স্তৰৰ লোকৰ জীৱন ধাৰণৰ মান উন্নত হৈছে। প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীৰ এই যাত্ৰা সফলতাৰে সম্পূৰ্ণ হোৱাৰ সৈতে সংগতি ৰাখি ভাৰতীয় জনতা পাৰ্টীৰ তিনিচুকীয়া জিলা সমিতিয়ে কালি আয়োজন কৰা হিতাধিকাৰী সন্মিলনত অংশগ্ৰহণ কৰি তেওঁ এইদৰে মত প্ৰকাশ কৰে। তেওঁ কয় যে মোদী চৰকাৰে লোৱা কল্যাণকামী পদক্ষেপসমূহে আৰ্থিকভাৱে পিছপৰা লোকসকলক বিশেষভাৱে উপকৃত কৰিছে। আনহাতে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ জৰিয়তে দেশৰ 80 কোটিতকৈও অধিক নাগৰিকে বিনামূলীয়া অন্ন লাভ কৰিবলৈ সমৰ্থ হৈছে। আগন্তুক দিনবোৰত বিজেপি চৰকাৰৰ অভিলাষী আঁচনিসমূহৰ বিষয়ে অধিক সজাগতা সৃষ্টিৰ সমান্তৰালভাৱে সমৰ্পিত মনোভাৱেৰে দলৰ লগতে জনতাৰ প্ৰতি সমৰ্পিত সেৱা আগবঢ়াই যাবলৈ কৰ্মকৰ্তাসকলক সোণোৱালে আহ্বান জনায়। তদুপৰি অহা 21 জুনৰ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ অনুষ্ঠানত সকলোকে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিবলৈকো তেওঁ আহ্বান জনায়।
কোভিডৰ শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি অহা 22 জুনৰ পৰা কামাখ্যা ধামত হ'বলগীয়া অম্বুবাচী মেলাত কেৱল ধৰ্মীয় নীতি নিয়ম সম্পন্ন হ'ব বুলি কালি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই প্ৰকাশ কৰিছে। কামাখ্যা ধামত উপস্থিত হৈ অম্বুবাচী মেলাৰ প্ৰস্তুতি বুজ লোৱাৰ পাছত মন্ত্ৰী শ্ৰী মল্ল বৰুৱাই কয় যে এইবাৰ মেলা উপলক্ষে কোনো উদ্বোধনী আৰু সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰা নহ'ব। আনহাতে কামাখ্যা ধামলৈ অহা ভক্তসকলৰ বাবে পূৰ্বৰ দৰে থকা খোৱাৰ সুব্যৱস্থা কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। তেওঁ কয় যে মাছখোৱাৰ পুৰণি কাৰাগাৰ চৌহদ, কামাখ্যা ষ্টেচন, বুৰিপাৰা খেলপথাৰ আৰু পুৰণি মালিগাঁও ৰেল ষ্টেচন চৌহদত 30,000+ তীৰ্থযাত্ৰীক আশ্ৰয় আৰু আপ্যায়নৰ ব্যৱস্থা কৰা হৈছে। আনহাতে স্বচ্ছতাৰ ওপৰত এইবাৰ বিশেষ গুৰুত্ব আৰোপ কৰা হৈছে বুলিও তেওঁ উল্লেখ কৰে। উল্লেখযোগ্য যে এইবাৰ মেলাৰ সময়ছোৱাত পাহাৰৰ ওপৰলৈ অত্যাৱশ্যকীয় সেৱাৰ বাহিৰে আন কোনো ব্যক্তিগত বাহন যাবলৈ দিয়া নহ'ব। এইবাৰ যান বাহনৰ বাবে কোনো অনুমতিৰ ব্যৱস্থা ৰখা হোৱা নাই। কামাখ্যাৰ মূল পথ, পাণ্ডুৰ পৰা কামাখ্যালৈ যোৱা পথ আৰু মেখেলাও যোৱা পথেৰে খোজকাঢ়ি অম্বুবাচী মেলালৈ যাবলৈ ভক্তসকললৈ মন্ত্ৰীগৰাকীয়ে আহ্বান জনায়। উল্লেখযোগ্য যে মন্ত্ৰী শ্ৰী মল্ল বৰুৱাই কালি সকলো বিভাগৰ বিষয়াসকলক লৈ কামাখ্যা ধামৰ আটাইকেইটা স্থান পৰিদৰ্শন কৰাৰ লগতে যাৱতীয় ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়ে। অসমৰ এথলীট হিমা দাসে 28 জুলাইৰ পৰা বাৰ্মিংহামত হ'বলগীয়া কমনৱেলথ গেমছৰ ভাৰতীয় দলত স্থান লাভ কৰিছে। ভাৰতীয় এথলেটিক্স ফেডাৰেশ্যনে কালি ঘোষণা কৰা 37-জনীয়া দলটোত হিমাক অন্তৰ্ভুক্ত কৰা হৈছে। হিমাই প্ৰতিযোগিতাখনৰ 4x100 মিটাৰ ৰিলে দলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব। ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত চলি থকা T20 ক্ৰিকেট শৃংখলাৰ চতুৰ্থখন খেল আজি সন্ধিয়া 7 বজাৰ পৰা ৰাজকোটত খেলোৱা হ'ব। ইতিমধ্যে দুখন খেলত জয়েৰে ভ্ৰমণকাৰী দল দক্ষিণ আফ্ৰিকাই শৃংখলাত 2-1 অগ্ৰগতি লাভ কৰি আছে। প্ৰথম দুখন খেলত দক্ষিণ আফ্ৰিকাই জয়লাভ কৰাৰ বিপৰীতে তৃতীয়খন খেলত ভাৰত জয়ী হৈছিল। শৃংখলাত টিকি থাকিবলৈ হলে কাইলৈৰ খেলখনত ভাৰতৰ জয় গুৰুত্বপূৰ্ণ হিচাপে চিহ্নিত হৈছে। কাইলৈৰ খেলখনত পৰাজিত হলেই ভাৰতে শৃংখলা হেৰুৱাব। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন আগবঢ়াইছে জুলি শৰ্মা বৰুৱাই। ৰাজ্যজুৰি বানৰ বিভীষিকা, 6 জনৰ মৃত্যু। দুৰ্যোগৰ সন্মুখীন হ'বলৈ চৰকাৰ সাজু নহওঁতে প্ৰকৃতিৰ ৰোষত ৰাজ্যৰ 21ৰো অধিক জিলা শিৰোনামৰ এটা বাতৰি অসমীয়া প্ৰতিদিন কাকতে প্ৰথম পৃষ্ঠাত প্ৰধান বাতৰি হিচাপে প্ৰকাশ কৰাৰ বিপৰীতে নিয়মীয়া বাৰ্তা কাকতে কালান্তক বানত ডুবিছে ৰাজ্য, দৈনিক অসম কাকতে বান ভূমিস্খলনত ৰাজ্যত আতংক, আমাৰ অসম কাকতে ৰাজ্য বিচ্ছিন্ন প্ৰায় ৰেড এলাৰ্ট, দৈনিক জনমভূমি কাকতে ৰাজ্যৰ 25খন জিলাত বানৰ বিভীষিকা, 20 জুনলৈকে ধাৰাষাৰ বৰষুণ অব্যাহত থকাৰ সম্ভাৱনা ব্যক্ত কৰিলে বতৰ বিজ্ঞান কেন্দ্ৰ শিৰোনামেৰে বাতৰিটোক প্ৰথম পৃষ্ঠাত প্ৰধান বাতৰি হিচাপে প্ৰকাশ কৰিছে। কেন্দ্ৰৰ অগ্নিপথ নামৰ হ্ৰস্বকালীন নিয়োগ আঁচনিখনৰ বিৰুদ্ধে সমগ্ৰ দেশৰ বিভিন্ন ৰাজ্যত প্ৰতিবাদ অব্যাহত থকাৰ বাতৰিটো অসমীয়া প্ৰতিদিন কাকতে সেনাবাহিনীত 4 বছৰীয়া অগ্নিবীৰ সৃষ্টিৰ সিদ্ধান্তৰ জংগী প্ৰতিবাদ, অগ্নিপথক লৈ অগ্নিগৰ্ভত দেশ, বিহাৰত 5খন ৰেলত অগ্নিসংযোগ, দৈনিক জনমভূমি কাকতে অগ্নিপথৰ বিৰুদ্ধে হিংসাত্মক প্ৰতিবাদ, আমাৰ অসম কাকতে অগ্নিপথৰ জুই জ্বলিছে উত্তৰ ভাৰত শিৰোনামাৰে প্ৰকাশ কৰিছে। অসমীয়া খবৰ কাকতে 7গৰাকী বাংলাদেশী ধৰ্মীয় গুৰু শিল্পীৰ ভিছা ব্লেক লিষ্টেড শীৰ্ষক এটা বাতৰি প্ৰথম পৃষ্ঠাত মুখ্য বাতৰিৰ স্থান দিছে। মুখ্যমন্ত্ৰী 35টা নিৰ্বাচিত বক্তৃতা সংকলন উন্মোচনৰ এটা বাতৰিক আজি প্ৰকাশিত কেইবাখনো কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। দৈনিক জনমভূমি কাকতে অসম চুক্তি ৰূপায়ণ, চৰকাৰে গঠন কৰা উপ সমিতিৰ গুৰুত্বপূৰ্ণ বৈঠক, 6নম্বৰ দফাৰ ৰূপায়ণ সন্দৰ্ভত বিতং আলোচনা শিৰোনামৰ এটা বাতৰি প্ৰথম পৃষ্ঠাত প্ৰধান বাতৰিৰ স্থান দিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা 3 জুলাইত, ৰাজ্যৰ বজাৰত অভিনৱ সংযোজন চকলেট চাহ, এজনীয়া শিক্ষকেৰে চলি আছে 190খন প্ৰাথমিক বিদ্যালয়, ৰাজ্যৰ 9খন জিলাত প্ৰবল বৃষ্টিপাতৰ বাবে শিক্ষানুষ্ঠান বন্ধ ঘোষণা, 15% বৃদ্ধি হ'ব বিমানৰ টিকটৰ দাম ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰিত চমু অৱলোকন। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ। প্ৰবল বৃষ্টিপাতৰ বাবে ৰাজ্যখনৰ 8খন জিলাত ৰেড এলাৰ্ট জাৰি, ৰাজ্যৰ বান পৰিস্থিতি অপৰিৱৰ্তিত। শেহতীয়া বান পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত স্বাস্থ্য বিভাগৰ অধীনৰ চতুৰ্থ বৰ্গৰ পদৰ 19 জুনত হ'বলগীয়া লিখিত পৰীক্ষাৰ নতুন সূচী ঘোষণা, নতুন সূচী অনুসৰি 3 জুলাইত পৰীক্ষা, অগ্নিপীঠ আঁচনিৰ অধীনত সেনাবাহিনীৰ পদৰ আবেদনৰ বয়সৰ ঊৰ্ধসীমা মাত্ৰ এবছৰৰ বাবে 23 বছৰলৈ বৃদ্ধি, ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ আজি জন্মদিন আৰু কমনৱেলথ গেমছৰ ভাৰতীয় দলত হিমা দাসৰ স্থান লাভ। আমাৰ পূৰাঞ্চলিক বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ।